বহাগ বিহু সমাগত আৰু এই বহাগক আদৰিবলৈ ইতিমধ্যে অসমবাসী প্ৰস্তুত হৈছে আৰু অসমৰ প্ৰতিটো জাতি জনগোষ্ঠীয়ে বহাগ বিহুক বিভিন্ন নামেৰে তেওঁলোকে পালন কৰে আৰু মই মটৰ বছৰ আছোঁ বৈতামাৰীৰ বেছিমাৰীত আৰু ইয়াত দেখা গৈছে যিসকল কোচ ৰাজবংশী লোক আছে তেওঁলোকে বহাগ বিহুক বিশ্ব হিচাপে পালন কৰে আৰু তেওঁলোকে বিশ্বক আদৰিবলৈ এইদৰে কোচ ৰাজবংশী লোকনৃত্য সেই লোকনৃত্যৰ ইতিমধ্যে আখৰা সম্পূৰ্ণ কৰি তুলিছে মই সামগ্ৰিক দৃশ্য মই ভিডিঅ' দেখাবলৈ জনাইছোঁ এয়া হ'ল বৈতামাৰীৰ বেছিমাৰীৰ দৃশ্য আৰু যিটো বিশ্ব সমাগত অৰ্থাৎ কোচ ৰাজবংশীসকলে বহাগ বিহুক বিশ্ব হিচাপে পালন কৰে আৰু বিশ্ব তেওঁলোকে এইদৰে কোচ ৰাজবংশীৰ যিসকল লোকনৃত্য আছে গোৱালিনী হওক কুচান হওক বাছ হওক বিভিন্ন লোকনৃত্যৰ সমাহাৰেৰে তেওঁলোকে বিশ্ব পালন কৰে আৰু এই পৰিৱেশ দেখাইছোঁ সকলোৱে এইদৰে তেওঁলোকৰ যি পৰম্পৰাগত সাজ পাতানি পৰিধান কৰি এইদৰে অনুশীলনত ব্যস্ত হৈ পৰিছে আৰু মই সামগ্ৰিক দৃশ্য দেখাইছোঁ বৈতামাৰীৰ বেছিমাৰীত মোৰ কথা পাতিবলৈ চেষ্টা কৰিম বাইদেউ এগৰাকী আছে বাইদেউ এগৰাকী যদি সম্ভৱ হয় মই কথা পাতিবলৈ চেষ্টা কৰিম বাইদেউ কেনে প্ৰস্তুতি কেনে প্ৰস্তুতি আমি এই গৰু বিহুৰ দিনাখনত বিশ্ব উৎসৱৰ প্ৰস্তুতি চলাই আছোঁ প্ৰত্যেক বছৰে আমি এনেকৈ প্ৰস্তুতি চলাই থাকোঁ মহিলাসকল ওলায় সৰু আমাৰ সৰু সৰু ছোৱালীবিলাকো ওলায় গাভৰুবিলাকো ওলায় গৰু গা ধুৱাবলৈ ল'ৰাবিলাকো ওলাব তাৰপিছত আমাৰ ইফালে ওচৰতে এটা টুনিয়া নদী আছে তাতে গা ধুৱাব গৰুবিলাক গৰু গা ধুলাই পেলাই আমি চবেই মিলি দৈ চিৰাও খাওঁ তাৰপিছত বিচুৱা উৎসৱত মানে আপোনালোকৰ বিচুৱাত যথেষ্ট নীতি নিয়ম পালন কৰা হয় কি কি তেনে এনেকৈ আমাৰ মানে গৰু বিহুৰ দিনাখন মানে গৰু গা ধোৱাৰ আগতে আমি গোহালিৰ পৰা গৰু ওলাওঁতে গৰুৰ শিঙত তেল সানি দিওঁ তাৰপিছত লাও বেঙেনা এনেকৈ বহু ধৰণৰ শাক পাচলিৰ মানে মালা পিন্ধাই কিনে গৰু গা ধুৱাবলৈ লৈ যায় তাৰপিছত মানে বিচুৱাত দিয়া আমি বিচুৱাত দিওঁ বিচুৱাৰ দিনাখনত মানে কিছুমান মানে মানে গছৰ পাত যেনেকৈ দীঘলতি বিস্কুটুলি আমাৰ ঘুগুৰা গছ কয় কাটুৰিৰ ফুল এনেকৈ মানে হয়তো ঘৰৰ সন্মুখত লগাওঁ তাৰপিছত গোৱালি ঘৰত দিওঁ এনেকৈ দি পেলাই বিচুৱা মানে গা ধোৱাৰ পিছত আমি ঘৰত আহি ডাঙৰক সন্মান কৰোঁ তাৰপিছত এইটোৱে আৰু তাৰপিছত সন্মান কৰাৰ পিছত সন্ধিয়া হয়তো আমি এনেকৈ ৰং ধেমালি কৰোঁ এইখিনিয়ে আৰু আপোনালোকৰ যি সাজ পিন্ধিছে সাজটোৰ নাম কি এনে পাতানি এইটো পাতানি কয় মূৰত লোৱাখিনি মূৰত লোৱাখিনি গামোচা মই দেখাইছোঁ এয়া বৈতামাৰী পৰিৱেশ আৰু যিসকল কোচ ৰাজবংশী লোক আছে তেওঁলোকে এইদৰে পাতানি পৰিধান কৰি বিশেষকৈ মহিলা ইয়াত দেখা গৈছে বৃদ্ধা ওলাই আহিছে সৰু সৰু কণমানি ছোৱালী ওলাই আহিছে জীয়ৰীসকল ওলাই আহিছে গাভৰুসকল ওলাই আহিছে সকলোৱে এইদৰে তেওঁলোকে যি কুচান নাচি তেওঁলোকে এইদৰে মনৰ আনন্দ প্ৰকাশ কৰিছে মই ভিতৰত যাবলৈ চেষ্টা কৰিম মই ভিতৰত কিছু পৰিৱেশ দেখাম এয়া কোচ ৰাজবংশী যিসকল সম্প্ৰদায় আছে তেওঁলোকে বিহুক বিশ্ব হিচাপে পালন কৰে আৰু মই সেই তেওঁলোকৰ নৃত্য মই দেখাবলৈ চেষ্টা কৰিম আৰু সকলোৱে এইদৰে মনৰ আনন্দ প্ৰকাশ কৰিছে আৰু যিহেতু বহাগ বিহু সমাগত মাজত মাত্ৰ কেইটামান দিন বাকী গতে সকলোৱে এইদৰে মৰমৰ বহাগ বিহু আদৰিবলৈ তেওঁলোকে প্ৰস্তুতি চলাইছে আৰু কোচ ৰাজবংশীসকলেও তেওঁলোকৰ বিশ্ব আদৰিবলৈ চেষ্টা কৰিছে মই কিছু নৃত্য দেখাম
এয়া মই দেখাইছো বঙাইগাঁৱৰ বৈতামাৰী দৃশ্য আৰু এইদৰে দেখা গৈছে যে কণমানিৰ পৰা আৰম্ভ কৰি বৃদ্ধসকললৈ এইদৰে কুচন নৃত্য অৰ্থাৎ তেওঁলোকৰ মৰমৰ যি বিশ্বাস সেই বিশ্বাস কাদিবলৈ ইতিমধ্যে সম্পূৰ্ণ প্ৰস্তুত হৈছে আৰু সকলোৱে ওলাই আহিছে তেওঁলোকৰ যি পৰম্পৰাগত নৃত্য সেই নৃত্য পৰিৱেশন কৰিছে আৰু বিশেষকৈ কোচ ৰাজবংশী জনগোষ্ঠী হ'ল অসমৰ এটা অতি শক্তিশালী জনগোষ্ঠী সাংস্কৃতিকভাৱে যথেষ্ট শক্তিশালী আৰু তেওঁলোকৰ যি পৰম্পৰাগত পোচাক পাতানি পৰিধান কৰে এইদৰে তেওঁলোকে তেওঁলোকৰ যি পৰম্পৰাগত নৃত্য কুচন নৃত্যত অংশ লৈছে অকল কুচন নৃত্যই নহয় কোচসকলৰ বিভিন্ন লোকনৃত্য আছে বাঁছ নৃত্য হওক কুচন নৃত্য হওক গোৱালিনী নৃত্য হওক হুদুম নৃত্য বিভিন্ন লোকনৃত্য আছে আৰু বিশ্বতে তেওঁলোকৰ এই নৃত্যসমূহৰ একশত ফুট প্ৰকাশ ঘটে।